ভিডিওখন চাই থাকক। আজি এই ভিডিওখনত দেখাম ঘিলানি স্লুইচ গেটখন ইমান ধুনীয়া, পথাৰৰ মাজত এই স্লুইচ গেটখন আছে। তো পুনৰ স্লুইচ গেটখন দেখুৱাম, আগলৈ ভিডিঅ'খন চাই থাকক, নিশ্চয় ভাল লাগিব পাৰে। তো ভিডিঅ'খন দেখাইছোঁ, চাই থাকক। ডংকা ঘিলানি চিত্ৰখন দেখালোঁ। তো লাইক আৰু ছাবস্ক্ৰাইব কৰিব, লাইক আৰু ছাবস্ক্ৰাইব কৰিলে আমি অলপ মটিভেট হ'ম। তো আমি যোনটো ভিডিঅ' আপলোড কৰিম, প্ৰথমতে আপোনাৰ মোবাইলতো যাব, ভিডিঅ'খন সমাপ্ত কৰিম। তো আজিৰ ভিডিঅ'খনত সমাপ্ত কৰিলোঁ। তো ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'খন ইমানতে সমাপ্ত কৰিলোঁ, ভাল লাগিলে, নমস্কাৰ, ধন্যবাদ।